হ্যালো এভরিওয়ান, জব এডুকেশন চ্যানেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। ইতিমধ্যে ডাইৰেক্টৰ অফ আয়ুষৰ ফালৰ পৰা কেইটামান পদ মুকলি হৈছে আৰু ইয়াৰ বাবে কোৱালিফিকেশ্যন বিচাৰিছে 8 পাছ 10 পাছ 12 পাছ অথবা গ্ৰেজুৱেশ্যন বিচাৰিছে। কিন্তু 8 পাছ আৰু 10 পাছ সকলে Grade 4 পদত এপ্লাই কৰিব পাৰিব আৰু পদখিনি বহুকেইটা পদ ওলাইছে, তাৰ ভিতৰত কি কি আহিব সকলোখিনি ডিটেইলছত গম পাব পাৰিব কি কি পদ আহিছে, আৰু লগতে মেল ফিমেল সকলোৱে এপ্লাই কৰিব পাৰিব। আৰু আবেদন মাচুলৰ পৰা অনুযায়ী সকলোখিনি কিমান ল'ব আমি ডিটেইলছত আলোচনা কৰিম ভিডিঅ'টো, আৰু সম্পূৰ্ণৰূপে ভিডিঅ'টো চাব তেতিয়া সকলোখিনি গম পাব। আৰু ইয়াতে অৰ্গেনাইজেশ্যনটো উল্লেখ কৰিছে ডাইৰেক্টৰেট অফ আয়ুষ আছাম। নাম্বাৰ অফ পোষ্ট আছে 130টা পোষ্ট আছে, যিহেতু 8 পাছ 10 পাছ 12 পাছ সকলোৱে এপ্লাই কৰিব পাৰিব, অৰ্থাৎ ভাগ ভাগকৈ আছে, পিয়ন চকীদাৰৰ পৰা আদি কৰি সকলোখিনি আছে, সেইকাৰণে 130টা। কিন্তু এই পদখিনিৰ কাৰণে সকলোকে যে আবেদন কৰিবলৈ খালী পোষ্ট আছে সেইকাৰণে বহুত ভাল হৈছে, কাৰণ পিয়ন চকীদাৰ ষ্ট'ৰ কিপাৰ সকলোৱে এপ্লাই কৰিব পাৰিব, লগতে ষ্টাফ নাৰ্ছেও এপ্লাই কৰিব পাৰিব, অৰ্থাৎ মহিলাসকলেও এপ্লাই কৰিব পাৰিব। আৰু মোড অফ এপ্লিকেশ্যন হৈছে অনলাইন হ'ব, আৰু লগতে কেটেগৰি বিচাৰিছে, কেটেগৰিটো হৈছে আছাম গভৰ্ণমেণ্ট জব হয়, আৰু লগতে এজ লিমিটটো 21 বছৰ বয়সৰ পৰা 45 বছৰ বয়সলৈ এজ লিমিটটো বিচাৰিছে। লগতে এপ্লিকেশ্যন ষ্টাৰ্ট হ'ব 4 ছেপ্টেম্বৰ 2022 আৰু লাষ্ট ডেটটো হৈছে 18 ছেপ্টেম্বৰ, আৰু অফিচিয়েল ৱেবছাইটটো দিছে ayush.assam.gov.in। আৰু লগতে আপোনালোকে সকলোকে আগতে আপডেট পাবলৈ আমাৰ চেনেল ছাবস্ক্রাইব কৰিব, আৰু কি কি আমাক লাগিব সকলোখিনি ডিটেইলছত আলোচনা কৰিম। আৰু ইয়াতে বিচাৰিছে মেডিকেল অফিচাৰ কাৰণে 12টা পোষ্ট আছে, ৰেচিডেণ্ট মেডিকেল অফিচাৰৰ কাৰণে 2টা আছে, একাউণ্ট অফিচাৰৰ কাৰণে 2টা, আৰু এছিষ্টেণ্ট মেট্ৰনৰ কাৰণে 2টা, ষ্টাফ নাৰ্ছৰ কাৰণে 24টা আছে। যিসকলে নাৰ্ছ কাৰণে এপ্লাই, অৰ্থাৎ নাৰ্ছ তেওঁ BSc নাৰ্ছ কিবা কিবি কৰি থৈছে, তেওঁলোকে নিশ্চিতভাৱে এপ্লাই কৰিব পাৰিব। ষ্টাফ নাৰ্ছৰ কাৰণে 24টা আছে, আৰু পঞ্চকৰ্মা টেকনিচিয়ানৰ কাৰণে 4টা আছে, মেলৰ কাৰণে 2টা আৰু ফিমেলৰ কাৰণে 2টা, য়োগা ইনষ্ট্ৰাক্টৰৰ কাৰণে 2টা আছে, ফাৰ্মাচিষ্টৰ কাৰণে 6টা আছে, লেবৰেটৰী টেকনিচিয়ানৰ কাৰণে 4টা আছে, আৰু ষ্ট'ৰ কিপাৰ কাম ক্লাৰ্কৰ কাৰণে আছে 4টা, চকীদাৰৰ কাৰণে 6টা পদ আছে, আৰু ৱাৰ্ড বয়ৰ কাৰণে আছে 16টা, ৱাৰ্ড বয়ৰ কাৰণে 8টা, আৰু এয়াৰ কাৰণে 8টা, আৰু কুকৰ কাৰণে আছে 4টা, পিয়নৰ কাৰণে 8টা আছে, ড্ৰেছাৰ 4, মেজৰৰ কাৰণে আছে 8টা, মেলৰ কাৰণে আছে 4টা, আৰু ফিমেলৰ কাৰণে 4, অৰ্থাৎ 4টা 4টাকৈ আছে 2টাতে, আৰু চুইপাৰ কাৰণে আছে 12টা, আৰু মিড ৱাইফৰ কাৰণে আছে 8টা, আৰু ৰেজিষ্ট্ৰেশ্যন ক্লাৰ্কৰ কাৰণে আছে 2টা, সৰ্বমুঠ 130টা পোষ্ট আছে। আৰু লগতে আপোনালোকৰ কোৱালিফিকেশ্যনখিনি অফিচাৰৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যন হাই লাগিব, কিন্তু যিখিনি পিয়ন চকীদাৰৰ কাৰণে আহিছে সেইখিনি 8 পাছ 10 পাছ হ'লেও হ'ব। বলকচোন তেতিয়াহ'লে চাওঁ, যিসকলে ৰেচিডেণ্ট মেডিকেল অফিচাৰৰ কাৰণে কৰিম বুলি ভাবিছে তেওঁলোকে গ্ৰেজুৱেট হ'ব লাগিব ইন আয়ুৰ্বেদিক ছিষ্টেম অফ মেডিচাইনৰ, আৰু লগতে একাউণ্ট অফিচাৰৰ কাৰণে বি কম লাগিব, এইখিনি যদি আছে আপোনালোকে চাব, যিহেতু 8 পাছ 10 পাছ 12 পাছ আমাৰ আৰু গ্ৰেজুৱেশ্যন বহুত ছাবস্ক্ৰাইবাৰ আছে আমাৰ এই চেনেলটোত, তেওঁলোকৰ কাৰণে ইতিমধ্যে আলোচনা কৰিম। আৰু লগতে এছিষ্টেণ্ট মেট্ৰনৰ কাৰণে আছে BSc নাৰ্ছিং GNM ডিপ্ল'মা ফ্ৰম ৰিকগনাইজ ইউনিভাৰ্চিটি, অৰ্থাৎ কোৱালিফিকেশ্যনখিনি এইখিনি বিচাৰিছে, আৰু ৰেজিষ্টাৰ্ড আণ্ডাৰ আছাম নাৰ্ছ মিডৱেভছ এণ্ড হেল্থ ভিজিটৰ্ছ কাউন্সিল, প্ৰিভিয়াছ এক্সপিৰিয়েঞ্চ অফ 6 ইয়াৰ ইন ৰিলেভেণ্ট ফিল্ড, অৰ্থাৎ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। ষ্টাফ নাৰ্ছৰ কাৰণেও আছে BSc নাৰ্ছিং GNM ডিপ্ল'মা ফ্ৰম ৰিকগনাইজ ইনষ্টিটিউট ৰেজিষ্টাৰ্ড আণ্ডাৰ আছাম নাৰ্ছেছ মিডৱেভছ এণ্ড হেল্থ ভিজিটৰ কাউন্সিল। আৰু লগতে যিখিনি বিচাৰিছে আমি আলোচনা কৰিম, য়োগা ইনষ্ট্ৰাক্টৰৰ কাৰণে য়োগাৰ বিচাৰিছে, য়োগা ফ্ৰম ৰিকগনাইজ ইউনিভাৰ্চিটি ইনষ্টিটিউট, মিনিমাম কোৱালিফিকেশ্যন বিচাৰিছে ডিপ্ল'মা ইন য়োগা, আৰু লগতে ফাৰ্মাচিষ্টৰ কাৰণে 2 ইয়াৰ ডিপ্ল'মা ইন আয়ুৰ্বেদা ফাৰ্মাচী ফ্ৰম এনি ৰিকগনাইজ ইউনিভাৰ্চিটি। আৰু লগতে আমি যদি চাওঁ যিখিনি ষ্ট'ৰ কিপাৰ কাৰণে কি বিচাৰিছে, ষ্ট'ৰ কিপাৰ কাৰণে গ্ৰেজুৱেট বিচাৰিছে, আৰু লগতে ইয়াতে উল্লেখ কৰিছে কেণ্ডিডেট শ্বুড হেভ 1 ইয়াৰ ডিপ্ল'মা চাৰ্টিফিকেট ইন কম্পিউটাৰ এপ্লিকেশ্যন ফ্ৰম এ ৰিকগনাইজ ইনষ্টিটিউট। আৰু যদি আমি চাওঁ চকীদাৰ পদৰ কাৰণে, অৰ্থাৎ ৱাৰ্ড বয় কাৰণে, আৰু লগতে কুকৰ কাৰণে, পিয়নৰ কাৰণে 8 পাছ বিচাৰিছে, এইকেইটা পদৰ কাৰণে আপোনালোকে নিশ্চিতৰূপে এপ্লাই কৰিব, আৰু যিসকলে আশা কৰি আছে 8 পাছৰ জবৰ কাৰণে তেওঁলোকে নিশ্চিতৰূপে চকীদাৰ আৰু ৱাৰ্ড বয় কুক আৰু পিয়নৰ কাৰণে এইকেইটা পদত এপ্লাই কৰিব, যিহেতু 8 পাছ বিচাৰিছে। আৰু ড্ৰেছাৰৰ কাৰণে হাই ছেকেণ্ডাৰী পাছ বিচাৰিছে, লগতে এক্সপিৰিয়েঞ্চ বিচাৰিছে 3 বছৰ আপোনালোকে এক্সপিৰিয়েঞ্চ বিচাৰিছে, আৰু মেজৰৰ কাৰণে মিনিমাম SSLC অৰ্থাৎ 10 পাছ হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব, যিসকল 10 পাছ হয় তেওঁলোকে এপ্লাই কৰিব পাৰিব। আৰু লগতে চুইপাৰ পদৰ কাৰণে মিনিমাম 8 পাছ বিচাৰিছে, যিসকলে 8 পাছ আছে তেওঁলোকে এপ্লাই নিশ্চিতৰূপে কৰিব এইখিনি পদত। আৰু মিডৱেভছৰ কাৰণে ANM নাৰ্ছিং কোৰ্চ পাছ ফ্ৰম ৰিকগনাইজ ইনষ্টিটিউট, আৰু ৰেজিষ্টাৰ আণ্ডাৰ আছাম নাৰ্ছ মিডৱেভছ এণ্ড হেল্থ ভিজিটৰ কাউন্সিল। আৰু লগতে ৰেজিষ্ট্ৰেশ্যন ক্লাৰ্কৰ কাৰণে গ্ৰেজুৱেট হ'ব লাগিব, আৰু লগতে 1 ইয়াৰ আপোনালোকৰ ডিপ্ল'মা চাৰ্টিফিকেট থাকিব লাগিব। আৰু এইখিনি আছিলে পদখিনি যি আপোনালোকক থুলমূলকৈ বুজালোঁ। আৰু লগতে দৰমহা স্কেলটো যদি আমি চাবলৈ যাওঁ, দৰমহা পে স্কেলটো, আৰু ইয়াতে উল্লেখ কৰিছে যিখিনি অফিচাৰ পদ সেইখিনি 50,000ৰ পৰা ষ্টাৰ্ট হ'ব, আৰু একাউণ্ট অফিচাৰৰ কাৰণে 27,000, আৰু লগতে মেট্ৰনৰ কাৰণে 25,000, আৰু ষ্টাফ নাৰ্ছৰ কাৰণে 18,000, আৰু লগতে য়োগা ইনষ্ট্ৰাক্টৰৰ কাৰণে 15,000, আমি যদি ষ্ট'ৰ কিপাৰ কাম ক্লাৰ্কৰ কাৰণে চাওঁ 15,000, আৰু চকীদাৰ ৱাৰ্ড বয় কুক পিয়নৰ কাৰণে যদি চাওঁ 10,000
2500 টকা দিব বুলি উল্লেখ কৰিছে আৰু ড্ৰেছাৰৰ কাৰণে যেটো এখিনি পদৰ কাৰণে বিশেষকৈ বেছি কোৱালিফিকেশ্যন বিচৰা নাই এখিনি আপোনালোকে এপ্লাই কৰিব চকীদাৰ ৱাৰ্ড বয় কুক পিয়ন ড্ৰেছাৰ মেজৰ সুইপাৰ মিডৱেভ্স এইখিনি কাৰণে আপোনালোকে এপ্লাই কৰিব পাৰিব ইয়াৰ দৰমহা 14,000, 12,000, 2,000 এনেধৰণে দিছে তো ইমানে আছিলে এপ্লিকেশ্যনটো ষ্টাৰ্ট হ'ব সকলোখিনি আপোনালোকৰ মাজত জনালোঁ আৰু লগতে আমাৰ চেনেলত ছাবস্ক্ৰাইব কৰি ল'ব সকলোখিনি আপডেট গম পাবৰ কাৰণে ইতিমধ্যে অফিচিয়েল যিটো এপ্লিকেশ্যন ফৰ্ম হয় মই ডিছক্ৰিপশ্যনত লিংক দিম আপোনালোকে নিজেও পঢ়ি চাই ল'ব পাৰিব আৰু লগতে এনেকুৱা ধৰণৰ আপডেট সকলোতকৈ আগতীয়াকৈ পাবলৈ হ'লে আমাৰ চেনেলত ছাবস্ক্ৰাইব কৰি বেল ন'টিফিকেশ্যন অল কৰি দিব আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব।